নমস্কাৰ এই মুহূৰ্ত দিব লৈছো আজি ৰাতিপুৱাৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ আৰু এই ধৰণৰ খবৰসমূহ নিতৌ চাবৰ বাবে চেনেলটো সাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি দিয়ক তেনে আহক দৰ্শকসকল আজিৰ ৰাতিপুৱাৰ খবৰকেইটা আৰম্ভ কৰোঁ প্ৰথমটো খবৰ হৈছে 7 বছৰৰ ভিতৰত ঘোষণা হ'ব এডিআৰিৰ ফলাফল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ডাঙৰ ঘোষণা এবাৰ দিব লৈছো আজিৰ পুৱাৰ 2 নম্বৰটো খবৰ ঘটনা সংঘটিত হোৱা 40 দিনৰ পিছত 19 ফেব্ৰুৱাৰী 2025ত উদ্ধাৰ হ'ল ওমৰাংচুৰ কয়লাখনিৰ সুৰংগৰ পৰা 5টাকৈ মৃতদেহ বুধবাৰে বিয়লি এই কথা ঘোষণা কৰিলে স্বয়ং মুখ্যমন্ত্ৰীয়ে সামাজিক মাধ্যম যোগে এই কথা ঘোষণা কৰি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কয় ওমৰাংচুৰ কয়লাখনিৰ পানী নিষ্কাশন প্ৰক্ৰিয়া উদ্ধাৰ অভিযান আৰম্ভ কৰিব পৰাকৈ সম্পন্ন কৰা হৈছিল আজি 5 গৰাকী বনুৱাৰ মৃতদেহ উদ্ধাৰ কৰি খনিৰ খাদৰ পৰা উলিয়াই অনা হৈছে মৃতদেহ কেইটিৰ চিনাক্তকৰণৰ প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভ কৰা হৈছে উল্লেখযোগ্য যে এই পৰ্যন্ত মুঠ 9 গৰাকী শ্ৰমিকৰ মৃতদেহ উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে ইয়াৰ আগতে 4 গৰাকী শ্ৰমিকৰ মৃতদেহ উদ্ধাৰ কৰে উদ্ধাৰকাৰী দলে এনডিআৰএফ এছডিআৰএফ লগতে ভাৰতীয় নৌসেনাৰ প্ৰায় 12জনীয়া এটা দল অহৰহ উদ্ধাৰ কাৰ্য অব্যাহত ৰাখিছিল ওমৰাংচুৰ এই সুৰংগটোত এইবাৰ দিব লৈছো আজিৰ পুৱাৰ 3 নম্বৰটো খবৰ আজি ঐতিহাসিক ৰূপহী পথাৰৰ পিটনিত উদ্ধাৰ হৈছে এটা নৰকংকাল উল্লেখযোগ্য যে শিৱসাগৰৰ জয়সাগৰস্থিত চিভিল হাস্পাতালৰ সন্মুখতে থকা ৰূপহী পথাৰত নৰকংকাল উদ্ধাৰ হোৱাৰ খবৰ বিয়পি পৰাৰ পাছতেই চাঞ্চল্যৰ সৃষ্টি হৈছে উদ্ধাৰ হোৱা নৰকংকালত প্ৰত্যক্ষ কৰা অনুসৰি পিন্ধনত আছে এটা টি-চাৰ্ট আৰু এটা জিন্স পেণ্ট জানিব পৰা মতে এগৰাকী স্থানীয় লোকে প্ৰথমে প্ৰত্যক্ষ কৰিছিল এই নৰকংকালটো ইফালে ঘটনাৰ খবৰ পোৱা মাত্ৰকে স্থানীয় আৰক্ষী আহি ঘটনাস্থলীত উপস্থিত হয় আৰক্ষীয়ে ইতিমধ্যে নৰকংকালটো উদ্ধাৰ কৰিছে তেওঁলোকে সন্দেহ কৰা অনুসৰি প্ৰায় এমাহ পূৰ্বে মৃত্যু হোৱা লোকৰ কংকাল এইটো অৱশ্যে এতিয়ালৈকে মৃত ব্যক্তিগৰাকীৰ পৰিচয় উদ্ধাৰ কৰিব পৰা হোৱা নাই এইবাৰ দিব লৈছো আজিৰ পুৱাৰ 4 নম্বৰটো খবৰ মাছাল্লাহ এয়া কি দৃশ্য আলহামদুলিল্লাহ এজন দুজন নহয় হাজাৰ হাজাৰ মানুহ প্ৰথমতে মানুহ আৰু মানুহ চাৰিওফালে মানুহ দেখিবলৈ লৈছো মুঠতে জনসমুদ্ৰ হৈ পৰিছে এয়া চাওক এক নান্দনিক পৰিৱেশ হয় এই মুহূৰ্তত জনাই আছো কেৱল মাত্ৰ মিডল অসমৰ দৰ্শকসকলক প্ৰত্যক্ষ কৰক নাই কোনো সিকিউৰিটি গাৰ্ড কিন্তু সকলোৱে মিলাপ্ৰীতিৰে চলাচল কৰি আছে হয় এই মুহূৰ্তত ক'ব লৈছো হুজাই জিলাৰ ৰহমত নগৰ ছফিকিয়া আলিয়া হাফিজিয়া কাৰিয়ানাও মাদ্ৰাছাৰ কথা এই মাদ্ৰাছাখনত মিডল অসমৰ পৰিচালক জাকাৰিয়া আছে আৰু পোনপটীয়াকৈ তেখেতৰ পৰা আমি অধিক তথ্য জানিবলৈ চেষ্টা কৰিম স্বাগতম জনাইছো মিডল অসমলৈ আৰু মই জাকাৰিয়া মই বৰ্তমান আহি উপস্থিত হৈছোঁ এখন মাদ্ৰাছাত বিশেষকৈ মই বৰ্তমান আহি উপস্থিত হৈছোঁ হুজাই জিলাৰ ৰহমতনগৰ মাদ্ৰাছাত যিখন নামেই পৰিচয় দাৰুল হাদিছ ৰহমতনগৰ ইছলামিয়া ছফিকিয়া আলিয়া হাফিজিয়া ও কাৰিয়ানা মাদ্ৰাছা বিশেষকৈ আজি এই মাদ্ৰাছাখনত ৭৫তম আজিমুছাম ৱাজ ও বাৰ্ষিক জলসা বৰ্তমানৰ পৰিৱেশসমূহ আমি পোনপটীয়াকৈ মিডিল অসমৰ দৰ্শকসকলক দেখুৱাই আছোঁ কিয়নো আমি বৰ্তমান এই মাদ্ৰাছাৰ বাকৰিত আছোঁ আৰু মেইন প্ৰৱেশ দুৱাৰৰ ওচৰত আছোঁ কোনোবা মানুহ আহি আছে কোনোবা মানুহ গৈ আছে আৰু বৰ্তমানৰ পৰিৱেশসমূহ দেখুৱাই আছোঁ এয়া আপোনালোকে চাব পাৰে মই খুব যাব পৰা যোৰহাট ক'ৰ পৰা যোৰহাট হয় আমি আপোনালোকক ইতিমধ্যে ক'লোঁ যে ৰাজ্যৰ ভিন্ন ঠাইৰ পৰা এটা কথাত ক'বলৈ গ'লে ইয়াত লোকসকলে আহি একত্ৰিত কৰে তেখেত হৈছে উজনি অসমৰ যোৰহাটৰ পৰা আহিছে ইয়াত আহি যোৰহাট টাউন কেনেকুৱা অনুভৱ কেনেকুৱা ইয়াত আহি বহুত ভাল লাগিছে আগতে আগে পিছে অহা হৈছিল নেকি মই আগত আৰু কেইবাবাৰ আহিছিলোঁ দেখিবলৈ ভাল লাগিছে ইয়াত আহি কেনেকুৱা লাগিল ভাল লাগিছে মানুহৰ এটা সজাগতা আহিছে মানুহৰ পৰিৱেশটো ভাল লাগিছে যিফালে চকু দিব কেৱল মানুহ আৰু মানুহ পৰিৱেশটো যথেষ্ট ভাল চিকিউৰিটি গাৰ্ড নাই কোনো হেৰি নাই তথাপি মানুহে আৰামছে মিলা প্ৰীতিৰে চলি আছে আজিৰ পুৱাৰ 5 নম্বৰটো খবৰ দাদাৰ নামটো কি
মাহমুদ আব্দুর ৰহিম ঠিক আছে লগ পাই ভাল লাগিল মই ইতিমধ্যে ক'লো যে হুজাই জিলাৰ ৰহমতনগৰ মাদ্ৰাছা ৰাজ্যৰ ভিন্ন ঠাইৰ পৰা লোকসকল আহে এজ এ এক্সাম্পল তেখেত আহিছে যোৰহাটৰ পৰা হৈ যাব যোৰহাট টাউনৰ হয় আৰু যদি যোৰহাটৰ কোনোবাই এই ভিডিঅ'টো চাই আছে কমেন্ট যোগে নিশ্চয় মতামত জনাবলৈ নাপাহৰিব ঠিক আছে লগ পাই ভাল লাগিল সম্পূৰ্ণ সবিশেষ আমাৰ সহযোগী বৰ্তমানৰ পৰিৱেশসমূহ পোনপটীয়াকৈ দেখুৱাই আছে চাব পাৰে এয়া হৈছে মেইন প্ৰৱেশদ্বাৰ আৰু মেইন প্ৰৱেশদ্বাৰৰ পৰিৱেশসমূহ আমি কেৱল মাত্ৰ দৰ্শকসকলক দেখুৱাই আছো চাব পাৰে কাৰণ আজি হৈছে ফাল্গুন মাহৰ সপ্তাহৰ প্ৰথম বুধবাৰ আৰু আজি হৈছে 75তম আজিমুছাম ওয়াজ ও তৃতীয় বাৰ্ষিক খতমে বুখাৰী ও দস্তাৰবন্দী মেহফিল আৰু বৰ্তমানৰ পৰিৱেশসমূহ আমি যিখন নেকি দাৰুল হাদিছ ৰহমতনগৰ ইছলামিয়া শফিকিয়া আলিয়া হাফিজিয়া ও কাৰিয়ানা মাদ্ৰাছাৰ পৰিৱেশ আমি পোনপটীয়াকৈ দেখুৱাই আছো আমাৰ সহযোগীয়ে দেখুৱাই আছে আমি পোনপটীয়াকৈ দেখুৱাই আছো এয়া আপোনালোকে চাব পাৰে কোনে ক'ৰ পৰা চাই আছে কমেণ্ট যোগে যদি আপোনালোকে মতামত দিয়ে নিশ্চয় আমিও জানিব পাৰিম আৰু যদি আপুনি এই ইছলামিক এই যিটো অনুষ্ঠান অৰ্থাৎ আজিমুছাম ওয়াজ চলি আছে তাত যদি আপুনি আহি অংশগ্ৰহণ কৰিছে তেতিয়াহ'লে আপুনিও কমেণ্ট যোগে মতামত জনাবলৈ নাপাহৰিব আৰু চাই থাকক আমি বৰ্তমানৰ পৰিৱেশসমূহ পোনপটীয়াকৈ দেখুৱাই আছো কোনে ক'ৰ পৰা চাই আছে কমেণ্ট যোগে মতামত দিব কিছু লোক আছে লোকসকলৰ পৰা কিছু মন্তব্য ল'ম দাদা পাইছোঁ দাদা ক'ৰ পৰা আহিছে আপুনি এক মিনিট ক'ৰ পৰা আহিছে আমি পাবিজুৰিৰ পৰা প্ৰতি বছৰত আহে নেকি প্ৰতি বছৰ কেনেকুৱা অনুভৱ কেনেকুৱা নাই ভাল লাগে ন ঠিক আছে লগ পাই ভাল লাগিল এয়া চাব পাৰে যিহেতু আমি যিসকল মানুহ আহি আছে কোনোবা মানুহ আহি আছে কোনোবা মানুহ গৈ আছে এইসকলৰ মন্তব্য আমি লৈ আছোঁ যিমান পাৰোঁ আৰু চাব পাৰে আমি মিডিল অসমৰ দৰ্শকসকলক দেখুৱাই আছোঁ চাব পাৰে আমি যিহেতু ৰহমতনগৰ ইছলামিয়া শফিকিয়া আলিয়া মাদ্ৰাছাৰ মেইন প্ৰৱেশদ্বাৰৰ বাকৰিত আছোঁ আৰু বাকৰিৰ পৰিৱেশসমূহ আমি আপোনালোকক দেখুৱাই আছোঁ আপোনালোকে চাব পাৰে কোনে ক'ৰ পৰা চাই আছে কমেণ্ট যোগে মতামত জনাবলৈ নাপাহৰিব এজন দাদা পাইছোঁ দাদা আপুনি ক'ৰ পৰা আহিছে পাবিজুৰিৰ পৰা পাবিজুৰি আপুনিও পাবিজুৰি হয় কেনেকুৱা অনুভৱ কেনেকুৱা ইয়াত আহি ভালেই লাগিছে ঠিক আছে ধন্যবাদ ইফালে আৰু এজন দাদা আছে আমি তেখেতৰ পৰা জানিম স্বাগতম জনাইছোঁ ক'ৰ পৰা আহিছে আপুনি মই চৌধুৰী বজাৰৰ পৰা চৌধুৰী বজাৰৰ পৰা আচ্ছা কি ক'ব আজি ৰহমতনগৰ মাদ্ৰাছাত বাৰ্ষিক ওয়াজ মেহফিল আৰু এটা কথাত ক'বলৈ গ'লে খতমে বুখাৰী ও দস্তাৰবন্দী মেহফিল ৰহমতনগৰ মাদ্ৰাছাৰ বিষয়ে আপুনি কি মাদ্ৰাছাৰ বিষয়ে কি ক'ব আপুনি এই মাদ্ৰাছাটো বহুত পুৰণা মদৰছা আৰু এই মদৰছাত ফিৰ শফিকুল হক চাহাব আছিল তেখেত বাণীয়ে মাদ্ৰাছা আৰু এই আজি যে তাৰিখ যিটো ফাল্গুনৰ প্ৰথম বুধবাৰ এইটো সেই মূলতে আপোনাৰ পীৰ চাহেবে স্থাপিত কৰি গৈছে সেইকাৰণে সেই সময়ৰ পৰা মানে হৈ আছে হয় হৈ আছে এই মাদ্ৰাছা মই 7 বছৰ পঢ়িছোঁ এই মাদ্ৰাছা আপুনি এই মাদ্ৰাছাত অধ্যয়ন কৰিছিলা হয় 7 বছৰ অধ্যয়ন কৰিছোঁ মই এই আগৰ পৰাই এই প্ৰত্যেক বুধবাৰ ফাল্গুন মাহৰ প্ৰথম বুধবাৰ এই মাদ্ৰাছাখন মোটামুটি চলি আছে মানে ফাল্গুন মাহৰ প্ৰথম বুধবাৰত 100% হয় আৰু হয় দ্বিতীয় বুধবাৰ নহয় মানে না ঠিক আছে লগ পাই ভাল লাগিল ইফালে আৰু এজন দাদা আছে আপুনি ক'ৰ হয় চৌধুৰী বজাৰৰ নেকি ইয়াৰ একেই লগ পাই ভাল লাগিল আৰু ইয়াত আহি কেনেকুৱা অনুভৱ কেনেকুৱা ভালে লাগিছে আৰু ভালে লাগিছে ঠিক আছে আমি এই মাদ্ৰাছাৰ বাকৰিত আছোঁ আজি হৈছে 75তম আজিমুছাম ওয়াজ ও তৃতীয় বাৰ্ষিক খতমে বুখাৰী ও দস্তাৰবন্দী মেহফিল আৰু আসৰৰ নমাজৰ পিছত বিশেষকৈ বৰ্তমান 4:55 হৈছে আৰু সেই সময়ৰ পৰিৱেশ আমি মিডিল অসমৰ দৰ্শকসকলক আমাৰ সহযোগীয়ে দেখুৱাই আছে কোনোবা মানুহ আহি আছে আৰু কোনোবা মানুহ গৈ আছে চাব পাৰে আমি দেখুৱাই আছোঁ আৰু এয়া হৈছে মেইন প্ৰৱেশদ্বাৰ আৰু মেইন প্ৰৱেশদ্বাৰৰ পৰিৱেশ আমি ফাৰ্ষ্টৰ পৰা বৰ্তমান সময়লৈকে দেখুৱাই আছোঁ বহুতৰ মন্তব্য লৈছোঁ তো গতিকে আপোনালোকে এই ভিডিঅ'টো চাই কেনেকুৱা পায় কমেণ্ট যোগে মতামত জনাবলৈ নাপাহৰিব এইখিনি কৈ মই জাকাৰিয়াই ৰহমতনগৰ মাদ্ৰাছাৰ পৰা এই ভিডিঅ'টোৰ সামৰণি মাৰিছোঁ ধন্যবাদ জয় অসম।